হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু বি টেকনিকেল আসাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। হয়, আজি আপোনালোকৰ বাবে এনেকুৱা এটা এপছ লৈ আহিছোঁ যিটো এপছ আপোনালোকে দেখিলে নিজেও আচৰিত হ'ব। হয়, আপোনাক যদি কোনোবাৰ ফ্ৰেণ্ডে হোৱাটছএপত ইংলিছত মেছেজ দিছে, আপুনি ইংলিছ ভালকৈ নাজানে, তেতিয়াহ'লে আপোনালোকে এই এপছৰ জৰিয়তে আপোনালোকে এটা আঙুলি টিপত আপোনালোকে বেলেগ ভাষা সলনি কৰি চাব পাৰিব। হয়, আপোনালোকে হিন্দী বাংলা ভাষাটো চাব পাৰিব আৰু বিভিন্ন ভাষাত আপোনালোকে চাব পাৰিব। হয়, আপোনালোকে কেনেদৰে চাব পাৰে আপোনালোকক দেখুৱাইছোঁ। আহক, প্ৰথমে মোৰ চেনেলটো লাইক কৰক আৰু ছাবস্ক্রাইব কৰক আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আপোনালোক এতিয়া যাব লাগিব প্লে ষ্ট'ৰত। প্লে ষ্ট'ৰত গৈ আপোনালোকে টাইপ কৰিব হাই ট্ৰেঞ্চলেট। টাইপ কৰি দিয়াৰ লগে লগে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লাগিলে এনেকুৱা এটা পেজ খোল খাব আপোনালোকলৈ। আপোনালোকে ডাউনলোড কৰি ল'ব, মই ডাউনলোড কৰি থৈছোঁ, জাষ্ট আপোনালোকক অ'পেন কৰি দেখুৱাম। প্ৰথমে অ'পেন কৰি দিব। অ'পেন কৰি দিয়াৰ লগে লগে আপোনালোকলৈ এনেকুৱা এটা পেজ খোল খাব। আপোনালোকে ইয়াত প্ৰথমটোত অন কৰি দিব আৰু তলত ইয়াত অন কৰি দিব। আপোনালোকে যি লেংগুৱেজ ইয়াত ছিলেক্ট কৰি ল'ব পাৰে, যিকোনো যি ভাষা চাব পাৰে, হিন্দী, বাংলা, মাৰাঠী, ইংলিছ, যি ভাষাতে আপোনালোকে চাব বিচাৰে। মই হিন্দী ছিলেকশ্যন কৰি দিছোঁ আৰু আপোনাৰ ফ্ৰেণ্ডে যিটো লেংগুৱেজত দিছে সেইটো আপোনালোকে ইয়াত ছিলেকশ্যন কৰি ল'ব। মই ইংলিছ ছিলেকশ্যন কৰি দিছোঁ, আপোনালোকলৈ এনেকুৱা এটা আহিব। দেখিছে, আপোনালোকক দেখুৱাই দিম। এতিয়া আপোনালোকক এটা এক্সাম্পল দেখুৱাই দিছোঁ। হোৱাটছআপটো অন কৰি ল'ব আৰু পইণ্টটো টানি আনিব। টানি আনি দেখিছে আপোনালোক অট'মেটিক হিন্দী হৈ যাব। হিন্দীত চাব পাৰিব আপোনালোক। দেখিছে, হয়, মোৰ ভিডিঅ'টো চাই কেনে পালে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।